অসমৰ ভিতৰতে এখন পৰিষ্কাৰ গাঁও। এই পৰিষ্কাৰ গাঁওখনৰ নাম হৈছে সিকদামাখা। আৰু এই পৰিষ্কাৰ যিখন গাঁও, এই গাঁওখন অৱস্থিত আছে পশ্চিম কাৰ্বি আংলঙত। ইতিমধ্যে আমি আহি উপস্থিত হৈছোঁহি পশ্চিম কাৰ্বি আংলঙৰ স্বচ্ছতাৰ যি নিদৰ্শন দাঙি ধৰা এই গাঁওখনত। জাগীৰোডৰ পৰা প্ৰায় 50 কিলোমিটাৰ যি পাহাৰীয়া একা বেকা পথ, এই পথেৰে আমি আহি ইতিমধ্যে উপস্থিত হৈছোঁ। আৰু মই এতিয়া দেখাইছোঁ, এইটো হৈছে সিকদামাখাৰ যি প্ৰৱেশ, যি দুৱাৰ, এই প্ৰৱেশ দুৱাৰ, ৱেলকাম টু সিকদামাখা। আৰু ইয়াৰ ভিতৰৰ যিসমূহ দৃশ্য, সেই দৃশ্যসমূহ আপোনালোকক দেখাই যাম। সঁচাকৈ সুন্দৰ এই গাঁওখন। আৰু এই সুন্দৰ গাঁওখনত আছে বহুতো খেৰী ঘৰ, আৰু লগতে আছে, এয়া হৈছে লাংৰা, মানে পদূলিমুখ। আমি অসমীয়াত ক'বলৈ হ'লে ইয়াক পদূলিমুখ বুলি ক'ব লাগিব। ইয়াক যি তিৱা ভাষাত বুলি কোৱা হয় লাংৰা বুলি। এই লাংৰাৰে যিকোনো লোকৰ যি বাসগৃহ থাকে, এই বাসগৃহত প্ৰৱেশ কৰাৰ যি পথ, এই প্ৰৱেশ পথৰ সন্মুখতে এনেদৰে এই লাংৰা লগাই থৈ দিয়া হয়। এই পৰিষ্কাৰ গাঁওখনেই হৈছে এইখন সিকদামাখা। আৰু এই সিকদামাখাত প্ৰতিঘৰ লোকৰ ঘৰৰ সন্মুখতেই হওক বা পথৰ দাঁতিতেই হওক, এনেদৰে যি বাঁহেৰে তৈয়াৰী আৱৰ্জনা যি পেলাবৰ কাৰণে এনেদৰে ডাষ্টবিন তেওঁলোকে বাঁহেৰে তৈয়াৰ কৰি লৈছে। সঁচাকৈ ক'ব লাগিব, গাঁওখনৰ প্ৰতিটো পৰিয়ালৰ যি বাসগৃহ আছে, এই বাসগৃহসমূহেই পৰিষ্কাৰ পৰিচ্ছন্ন আমি দেখি প্ৰত্যক্ষ কৰিলোঁ। আমাৰ লগত আছে স্থানীয় এগৰাকী মহিলা, আমি তেখেতৰ সৈতে কথা পাতিম। বাইদেউ, এই যে আপোনালোকৰ গাঁওখন যে ইমান পৰিষ্কাৰ, চাফ চিকুণ কোনে কৰে, কোনে পৰিষ্কাৰ কৰে? এই ৰাস্তাৰ ওচৰৰ মানে আমি নিজে কাম কৰে, নিজে চাফা কৰে। কি ৰাতিপুৱা গধূলি তেনেকুৱা আছে নেকি? কেতিয়াবা ৰাতিপুৱা, কেতিয়াবা গধূলি, কেনেকুৱা। এই যে আৱৰ্জনাবিলাক যে পেলায়, যিসমূহ আপোনালোকৰ পেলনীয়া সামগ্ৰী, কিহত পেলায়, ক'ত পেলায়? মানে এঠাইত থ'ব, পিছত আৰু জুই জ্বলাই দিব। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এইখন অতি পৰিষ্কাৰ গাঁও সিকদামাখা। অতি পৰিষ্কাৰ পৰিচ্ছন্ন ইয়াৰ যিসমূহ দোকান আছে, এই দোকানসমূহৰ যি পৰিৱেশ, এই পৰিৱেশো কাৰণ ইয়াত কোনো লোকে তেনেধৰণৰ কোনো চিপ্ছৰ পেকেট বা তেনেধৰণৰ কোনো জাবৰ জোঁথৰ তেওঁলোকৰ দোকানৰ
সম্মুখত নেপেলায় যি ভয়ামৰ যিসমূহ সততে গাঁওসমূহ আছে এই গাঁওসমূহত দেখিবলৈ পোৱা যায়। মই এগৰাকী স্থানীয় দোকানী আছে, মই তেখেতৰ সৈতে কথা পাতিম। ভাইটি, ইমান পৰিষ্কাৰকৈ তোমালোকে ৰাখিছা, কি ক'বা? আমি এতিয়া ক'বলৈ মানে একোৱেই নাই, চাফা কৰিবলৈ চবেই লাগিব ছাৰ। মানে একচুৱেলি আমাৰ চাফাচোন চাফ চিকুণ যদি থাকে চবৰ কাৰণে ভাল লাগে। আকৌ কোনোবা যদি আলহী চালহী আহিলে ইহঁতক কাৰণে চাব ভাল, টুৰিষ্টবিলাক আহিলেও চাব কাৰণে ভাল লাগে। বৰ্তমান মানে আমি এনেকৈ চাফা কৰি কিনে থাকিলে মানে আমাক নিজৰ কাৰণেও খুচি হয়, চবেই আহি কিনে খুচি হয়, আকৌ ভালো লাগি যায় চবৰ কাৰণে। আকৌ বেছি মানুহবিলাক চাই আহিব যায়, কোনোবা যদি এনেকৈ আপোনাৰ নিচিনা আহিব ঘূৰিব কাৰণে, কোনোবা যদি কিবা মোৰ আলহীবিলাক আহি যাব ইহঁতেও ভাল লাগিব আৰু, খাই আহি কিনে আৰু বেছি ভাল লাগে। কোনে চাফা কৰিব ছাৰ? এইটো আমি নিজে নিজে কৰোঁ। আমাৰ পুৰা গাঁৱৰ ৰাজ্যবিলাক আছে, গাঁওবুঢ়া আছে, আমাৰ পুৰা কিবা কিবি মানুহবিলাক পুৰা মানে পুৰা ৰাজ্যয়ে মিলিখিনি আমি এতিয়া মেল কৰিখিনি চবেই এতিয়া কথা দি লয় কথা পাতিখিনি আৰু চবেই লগত মানে আমি মিলি জুলি কাম কৰোঁ আৰু নিজৰ নিজৰ ঘৰটোৰ কাৰণে চাফ চিকুণ থাকিবৰ কাৰণে আমি চেষ্টা কৰিম। সিহঁতৰ কাৰণে এনেকৈ ক'বলৈ আমাৰ গাঁৱৰ গাঁওবুঢ়া আছে, গাঁৱৰ ৰাজ্যবিলাক চবেই গৈ মেল মিটিং মাতিখিনি চবৰ কাৰণে আমি এনেকৈ বুজাই দিম। নিশ্চয়কৈ অসমৰ ভিতৰতে পৰিষ্কাৰ এইখন গাঁও হৈছে সিকদামাখা, আৰু এই সিকদামাখাতে প্ৰায় শতাধিক যি লোকৰ পৰিয়ালে এই লোকৰ পৰিয়ালে বসবাস কৰে। আৰু ইয়াৰ যিসকল লোক এই লোকসকলৰ অসুখ বিসুখ প্ৰায় নহয়, কাৰণ ইয়াৰ যিসকল লোক এইসকল সঁচাকৈ তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্নকৈ থকাটো তেওঁলোকে বিচাৰে, সেয়েহে তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্ন। গতিকে যদিহে আপোনালোকৰ এই ভিডিঅ'টো আজিৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো বজাই দিব, আৰু পৰৱৰ্তী সময়ত এনেকুৱা সুন্দৰ সুন্দৰ ভিডিঅ' আপোনালোকৰ আগত নিশ্চয়কৈ আগবঢ়াই দিব।